মিছে পঢ়াই আছে দেখোন আৰু মিছ হা মিছে কেনেকৈ ধুনীয়াকৈ বুজাই আছে সন্ধিয়া সময়ত কেতিয়াবা ঘপককৈ লাইনটো গুচি গ'লে বহুত অসুবিধা হয় বিশেষকৈ ল'ৰা ছোৱালী পঢ়া শুনাত অসুবিধা হৈ যায় আৰু বাকী কামখিনি আছেই ৰন্ধা বঢ়া কাম এইবিলাকৰ ক্ষেত্ৰত বহুত অসুবিধা হৈ যায় আৰু এতিয়া বাৰিষাৰ বতৰত অহা যোৱা হৈ থাকে কাৰেণ্টটো সেইকাৰণে মই চ'লাৰখনকে লগাই ল'লোঁ ইনভাৰ্টাৰ ল'ম বুলি ভাবিছিলোঁ কিন্তু কি হয় ইনভাৰ্টাৰটো কেতিয়াবা কাৰেণ্ট নাথাকিলেতো বেটেৰীটো চাৰ্জ নহ'ব না সেইকাৰণে মই ভাবিলোঁ চ'লাৰটোকে লগাই লওঁ চ'লাৰটো ধুনীয়াকৈ ৱেৰিং কৰি লগাই ল'লোঁ এতিয়া মোৰ অসুবিধা নাই বেটেৰীটো চাৰ্জ হৈ থাকে এনিটাইম ইফালে মোৰ বাহিৰত এটা দিছোঁ বাল্ব কানেকশ্যন ইফালে গৈছে আৰু গোটেইখিনি কানেকশ্যন আহি ইয়াত চিয়াৰত কানেক্ট হৈছে আৰু মই সেইডাল নেকেট যিডাল আপুনি দেখিছে সেইটো AC লাইন হয় মই পাইপ নোহোৱাৰ কাৰণে সেইডাল নেকেটকৈ লৈ আহিলোঁ নেকেট কৰিছিলোঁ পাইপ মোৰ নাতিলে সেইটো AC কানেক্টটো ইয়াৰ কৰি থৈছোঁ ACৰো বৰ্ড এখন লগাই থৈছোঁ ইয়াত বৰ্ড আছে তথাপি ইয়াত এখন সৰু বৰ্ড লগাই থৈছোঁ মোবাইল চোবাইল চাৰ্জ দিবৰ কাৰণে এনেকৈ নেকেট কৰি তাৰ লগতে এডাপ্টাৰটো মই এনেই লগাই থৈছোঁ তাৰ লগতে এইটো মেইন চ'লাৰৰ চাৰ্জ কণ্ট্ৰলাৰটো পজিটিভ নিগেটিভ গোটেইখিনি ইয়াত আহি কানেক্ট হৈছে ইয়াৰ পৰা ইয়াত ইনপুট হৈছে আৰু ইয়াৰ পৰা আউটপুট গৈছে ইয়াত যিকেইটা ইণ্ডিকেটৰ দেখিছে ইয়াত গোটেই ইয়াত গম পায় বেটেৰীটো কিমান চাৰ্জ আছে চ'লাৰে চাৰ্জ দি আছে নাই আৰু আমাৰ লোড কানেকশ্যন ঠিক আছে নাই গোটেইখিনি আপুনি ইয়াত গম পাই থাকিব ইণ্ডিকেটৰকেইটা জ্বলি থাকিব ইয়াত গোটেইখিনি ইণ্ডিকেটৰ জ্বলি থাকিব আমাৰ প্ৰথম যিটো ওপৰৰ এইটো ইণ্ডিকেটৰ আছে LED লাইটটো সেইটো চ'লাৰৰ এতিয়া সময় 5টা বাজিছে তথাপি চ'লাৰে চাৰ্জ দি আছে বেটেৰীটো মোৰ যিখন চ'লাৰ আছে সেইখন লুম চ'লাৰ হয় তলত এইটো বেটেৰী ইণ্ডিকেটৰ বেটেৰী হাই হ'লে আৰু বেটেৰী ল' হ'লে এইটো তলত বেটেৰী ল' দেখাব আৰু ঠিক তাৰ তলতে এটা আছে গ্ৰীণ LED লাইট এইটো লোডৰ হয় মানে লোডখিনিত কিবা ফল্ট হ'লে এইটো গ্ৰীণটো নজ্বলিব কিন্তু মোৰ লোড কানেকশ্যন ঠিকে আছে একো তাত মানে ভুল হোৱা নাই সেইকাৰণে গ্ৰীণটো জ্বলি আছে কিবা যদি ভুল থাকে গ্ৰীণটো নজ্বলিব তাত সেইটোত গম পাই যাব আপুনি বাকী ইয়াত চ'লাৰৰ প্ৰথম যিটো আছে চ'লাৰৰ পজিটিভ নিগেটিভ এটা আহিছে প্লাছ মাইনাছ আহি পেলাই ইয়াত কানেক্ট হৈছে আৰু তাৰ লগতে এইটো বেটেৰীৰ পজিটিভ নিগেটিভ প্লাছ মাইনাছ ইয়াত কানেক্ট হৈছেহি প্লাছ মাইনাছৰ ৱেৰ আৰু ঠিক ছাইডত এইটো লোডৰ কানেকশ্যন ইয়াৰ পৰা গোটেই লোডখিনি মোৰ চলিছে বাল্বখিনি তাত কানেক্ট আছে দুটা ছুইচ বহাই দিছোঁ বাহিৰৰ দুটা মই বাল্ব দিছোঁ তাৰে ছুইচ এই দুটা ঠিক তলতে মই বেটেৰীটো বহাইছোঁ বেটেৰীটো এইটো 28Hৰ বেটেৰী মোৰ 4টা বাল্ব আৰামছে জ্বলি যায় এইডাল নিগেটিভ ৱেৰ মাইনাছৰ এইটো কভাৰটো তাত আহে বেটেৰীৰ লগতে মই ইয়াত এটা লাক্স লগাই দিছোঁ এইটো লাক্সটো লগাব লাগে তেতিয়া মানে কাৰেণ্টটো ভালকৈ পাই থাকে ৱেৰডালো নষ্ট নহয় লাক্সটো লগাই নাট বল্টটো ফিটিং কৰি দিছোঁ ধুনীয়াকৈ এইটো লগাব লাগে লগালে কাৰেণ্টটো মানে পূৰা ভালকৈ পাই থাকে নহ'লে লাক্সটো নলগালে কেতিয়া কি হয় স্পাৰ্ক হোৱাৰ মানে চান্স থাকে এইডাল পজিটিভৰ তাতো মই লাক্সটো লগাই দিছোঁ এইটো মোৰ বেটেৰীটো ৱাটাৰ লেভেল পাইপটো মই লগাই লৈছোঁ কাৰণ কেতিয়াবা পানী কম হৈ গ'লে গম নাপাব এইটো নলগালে মই এতিয়া এইটো লগাইছোঁ পানী কম হ'লে গম পাই যাওঁ এইটো মোৰ 28Hৰ বেটেৰী মোৰ ঘৰৰ চ'লাৰ ৱেৰিংটো চাই পেলাই আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্টত জনাব ভাল লাগিলে নে বেয়া লাগিলে
এনে নৰ্মেল ৱাৰিং কৰি থৈছোঁ আৰু ইয়াৰ পিছত মই আৰু এটা ভিডিঅ' বনাম চ'লাৰৰ ৱাৰিং কেনেকৈ কৰে গোটেইখিনি মই তাত দেখুৱাম আপোনালোকে সেইটো চাব পাব